এতিয়া ৰাতিও সিদিনাখন যিদিনা জুমনি মৰিছে তোৰ এইবিলাক আকৌ মোৰ মন কাকো নক আপুনি আৰু মোক বিশ্বাস নকৰে নে সেইটো কথা শুনি ল কওক জুমনি মৰাৰ আগত তাই নগাঁৱত তিনি পাক মান ঘূৰিছে তাই গাড়ীত কোন আছিলে জানো কোন আছিলে বা ৰ তাৰপিছত অ' চি এডিশ্যন এছ পি এছ পি ড্ৰাইভাৰ মাতিছে পিঅ' নাই তাত নিতুল বৰা বুলি ইউ এটা লৈ পেলাই অচি ওলাই গুচি গ'ল নিতুল বৰা কোন হয় সি এই ইউ চিপাহী বেছিকে নকলো লাহে লাহে শুনা মই ঘৰত অকলে আছো কওক মোৰ লগতে আছো ইয়াত লাউড স্পীকাৰ দি উঠিছো মই তাৰপিছত লৈ পেলাই সি গুচি গ'ল বৰঘাট তাৰে অ' চিয়ে প্ৰত্যেকখন থানা গেট বন্ধ কৰিবলৈ দিছিলে ওলাই গৈ পেলাই সি বৰঘাটৰ পৰা ৰখা পালে ৰখা ফুৰি আকৌ বৰঘাট পালে বৰঘাটৰ পৰা ড্ৰাইভাৰটো ঘূৰি আহিলে অহাৰ পিছত ধৰ তেতিয়া কেইটা বেছিলে ন টাইমবিলাক কৈ দিবি আৰু ধুনীয়াকে মিলে তাইও সুখ এটা পাব লাগেতো তেতিয়া ধৰ তাইক কোনোবাই মাৰি আছে কোনে মাৰিছে সেই বস্তুটো এতিয়া সেই বস্তুটো কোনে মাৰি আছে মানে বস্তুটো আমি গম পোৱা নাই কিহেৰি মাৰিছে ৰদে মাৰিছে ৰদে মাৰিছে ন পুলিচ নে কি বেলেগ মানুহ এই বেলেগ কোনোবা তই কোনোবা কোনোবা এটা মানুহ হ'ব পাৰে পুলিচ নহয় মানে পুলিচ নহয় কোন জেগাত মাৰিছিলে আমাৰ নগাঁও টাউনৰ ভিতৰতে মাৰিছে ৰদেদি কিন্তু তাইক কেইটামান বজাত মাৰিছে জানো কেইটাত এতিয়া নহয় আমি যেতিয়া বিচাৰি ফুৰিছো চাৰে এঘাৰটা বাৰটামান ভিতৰত মাৰি পেলাই তাক ৰজাতি কোনে মাৰিছে মানে পুলিচ নহয় বেলেগে মাৰিছে এতিয়া মানে অ' চি মই আকৌ বিচাৰি ফুৰিছো আৰু তাই সি মানে এছ পি ফোন কৰিছে কোনে এছ পি ফোন কৰিছে আমাৰ অ' চিয়ে কি কৈছে এছ পি ফোন কৰি কি কৈছে সি কৈছে সি মানে সি নিজে একদম বুলিয়া নিচিনা কৰিছেতো তাৰপিছত বাৰটা পোন্ধৰত তাই ৰিজাৰ্ভ ক্লছ অৰ্ডাৰ এটা আহিছে ৰিজাৰ্ভ ক্লছ অহা পিছত এটা নহয় দুটা পোন্ধৰ মানত আমালৈ খবৰ আহিছে তাই স্পট বুলি মৰি গ'ল আৰু তাৰপিছত এছ পি এ অ' চি এই যোনবোৰ আমাৰ কোৱাৰ্টাৰটোত তালাচ কৰিছে মৰাৰ পিছত এছ পি এ তালাচ কৰিছে তালাচ কৰিছে মৰাৰ পিছত কৰিছে মৰাৰ পিছত সেইটো নিউজত তহঁতে মৰাৰ আগত বুলি কৈ আছে কিন্তু মৰাৰ পিছত মৰাৰ পিছত কৰিছে তেতিয়া মাকে কৈছে যে এইবিলাক মই মুৰ্গী পোহা গাহৰি পোহা পইচাকেইটা আছে সেইটো কৈছে হা কিন্তু তাৰ আগতেই ধৰ যোনজনী মৰিলে কেতিয়াও তাই মৰোতে প্ৰায় চাৰে এঘাৰটা বাৰটাৰ ভিতৰত মৰিছে মানে জোনমনি ৰাভা মৰাৰ পিছত এছ পি এ গৈ পেলাই জোনমনি ৰাভাৰ ৰুমত গৈ পেলাই আপোনাৰ তালাচী চলাইছিলে তাৰপিছতে আপোনাৰ গোটেইখিনি পইচা লৈ আহিছিলে মাকে কৈছে এইটো মুৰ্গী পইচা কিবা পইচা পইচা বুলি কৈছে তাৰপিছত যেতিয়া এতিয়া ধৰ ই যিটো প্ৰত্যক্ষদৰ্শীয়ে কৈছে গাড়ীখন তাতে ৰখাৰ পিছত দহ মিনিটৰ পিছত এখন ট্ৰাকে খুন্দা মাৰিছে মাৰিছে তাই জোতাযোৰটো ভৰিত লাগি থাকিব লাগিছিল কিন্তু তাৰ আগতে সিহঁতে কিবা ৰেপ চেপ কৰিছে তিনিজন যাই দেই দুটা মানুহ আছে কোন কোন বা এতিয়া সেইকেইটা এতিয়া কোন মানে সেই পুলিচৰ মানুহ নে বেলেগৰ মানুহ এইটো পাব্লিক হ'ব নাই কিন্তু মাকে যে আপোনাৰ কৈ আছে ৰাভা ৰাভা কথা যে কৈ আছে শুন এইটো কোন আছে জান কোন সৰবঙা থানা আহিছে যে ৰাভা অ' সি আছে নেকি সেই সময় মৰাৰ সময়ত লগত আছে তাইৰ লগত আছে মৰাৰ সময়ত
তাই মাকেও কৈছে তো মাকেও কৈছে অ মাকেও কৈ আছে কিন্তু এই বছৰটো ৰাভা লগত আছে মানে তাই যেতিয়া মৰিছে ৰাভা লগত আছিল ন ৰাভা লগত আছে ৰাভাই মাৰিছে নেকি বাৰু যদি এই বস্তুটো মিডিয়াত দি দে ন দিম বাৰু কিন্তু কথাটো এই বস্তুটো সত্য শুদ্ধটো আমি ওলাব লাগিব না কথাটো বেয়া হৈছে ন এই ছোৱালীজনী বহুত সাহসী ছোৱালী আৰু বহুত ভাল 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 আছিলে চবৰে লগত মানে তাই মানে এনেকুৱা এডজাষ্ট কৰে নহয় মানে বহুত ধুনীয়া নহয় এতিয়া আপুনি মোক এটা কথা কওক খালি ৰাভা তাই যেতিয়া মৰিছিলে ৰাভাৰ লগত আছিল নেকি তাৰমানে ৰাভাৰ লগত তাই ওলাই গৈছিল তাই মাৰিছেনে তাইক বেলেগে তাই গাড়ীখন ৰখাই থোৱা আছে তাই গাড়ীখন ৰখাই থোৱা আছে সিফালৰ পৰা সেই ট্ৰাকখন আহিলে গাড়ীখন খুন্দা মাৰিছে এতিয়া মিডিয়াই কোৱা মতে মিডিয়াই কৈছে আমিও দেখিছোতো এতিয়া তাই যিযোৰ জোতা ইয়াতো পিন্ধি আছিলে সেই সময়ত এইযোৰ জোতাই পিন্ধি আছিলে থানাত তাই যিদিনাখন মৰি যায় সেইযোৰ জোতাই পিন্ধি আছে কিন্তু এপাত জোতা পিছফালৰ চিটত কিয় থাকিব হয়নে নহয় এপাত জোতা তাই পিছফালে থাকিব নোৱাৰে দুইপাত পিন্ধিয়ে থাকিব লাগিব কিন্তু এপাত জোতা তাই পিন্ধি আছে এপাত জোতা পিছফালে চিটত আৰু গাড়ীখন ৰখাই থোৱা দহ মিনিটৰ পিছত গাড়ীখন খুন্দা মাৰিছে গাড়ীখন দুটা ল'ৰা নামি গৈছে কোন কোনবা সেই দুটা ল'ৰাক মানে যিটো প্ৰত্যক্ষতে সেই কথা সুধিছিলে সি মানে হিন্দীত কথা কৈছে সেইটো গোলাঘাটৰ ল'ৰা আছিলে সি গুৱাহাটীৰ পৰা আহি আছিলে বোকাঘাট সেইটোৱে ইমানখিনিলৈকে গম পাওঁ কিন্তু তাই ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত আমাৰ হবঙা আই চি ইউ ৰাভা আছিলে তাইৰ লগত একেলগে আছিল ন একেলগে আছিলে এই বস্তুবিলাক এইটো তহঁতে মিডিয়াত থৈ দি আমাৰ তালে দিলে আৰু অ' চি এডিচনেল এছ পিয়ে সেই সময়ত এছ পি বাংলাত কি কথা পাতিছিলে তাই মৰা সময়ত সেইটো কওঁ নাই মৰা আগমুহূৰ্তে কোন কোন আছিলে বুজি লওঁ কোন কোন আছিলে এডিচনেল এছ পি টুংবুং নে খুম্বুং কুম্বাং খুম্বাং আৰু অ' চি মনোজ ৰাজবংশী আৰু এছ পি তিনিজনে কথা পাতিছিলে কি কথা পাতিছিলে এইবিলাক তেতিয়াহে তাই ৰীণা জুলাই গম পাব যে নগাঁৱত কি বস্তু চলি থাকে গম পাইছো সেইদিনা মই ৰাজবংশীৰ লগতে ঘূৰি ফুৰিছো কত কত গৈছিল আপোনালোক সেইদিনাখন তাইক বিচাৰি সেইদিনাখন বিচাৰি পেলাই আমি গোটেই টাউনখনে গৈছো তাই তিন চক মান মাৰিছে মানে তাই মৰা নাই গাড়ীখন কি হেৰিয়ে চলাই আছিলে তোমাৰ মৰিগল কি হব গাড়ীয়ে চলাই আছিলে জোনমণি গাড়ীখন কিন্তু আমি দেখিবলে নাপালো গাড়ীখন কিন্তু অ' চিয়ে কোৱা মতে গাড়ীখন তীব্ৰ বেগত চলি আছিল মানে চলাইছিলে আপোনাৰ ৰাভাই চলাইছিলে ৰাভাই চলাইছিলে তীব্ৰ বেগত চলাই আছে ইয়াতে তিন পাক মান ঘূৰিছে গাড়ীখন নগাঁও টাউনত তাৰপিছতে কলিয়াবৰ ফালে মুখ কৰিছে তাৰ আগত মানে অচিয়ে এইটো মই শুনি আছো বৰঘাটৰ গেটটো বন্ধ কৰিবলৈ দিছিলে সেইটো শুনিছো কিন্তু বৰঘাটৰ গেটটো বন্ধ কৰিবলৈ দিয়া বাকী গেটটো বন্ধ কৰিবলৈ দিয়া শুনা নাই কিন্তু এইটো গেট বন্ধ কৰিবলৈ দিয়া শুনিছো জি পি সিঙৰ লগত ৰীণা দলে এটা জি পি সিঙৰ
কি কৈছে? জিপি সিংৰ লগত ৰীণা দলৈ এটা হয় নেকি? ভাল মানে সম্পৰ্ক, তাই বিৰাট টান্স মানে, তাই জিপি সিংৰ লগত আগৰ পৰা মানে সেই একেলগে থকা খোৱা খোৱা চব একেলগ। সেইটো তোক মই ভাঙি পেলাই কথাবিলাক কৈ দিলো, এইটো এটা তই বনাই পেলাই কেনেকে কব পাৰ, কি মিডিয়াত কব পাৰ, ধুনীয়াকে বনাই কৰি ধুনীয়াকে বনাই পেলাই কৈ দিম, খালি আপুনি হেৰিত নাহিব। পাগল নেকি মই ক'বলৈ, সেইকাৰণে মই আপোনাক সকিনো দিলো কথাটো। মুঠতে এটাই কথা, সেইদিনাখন জুমনি ধাবাৰ গাড়ীখন চলাই গৈছিলে আপোনাৰ আভাজ্যোতি ৰাভাই চলাই গৈছিলে, তাৰপিছত আপোনাৰ এছ পি ডি এছ পি চৰি এচ পি কুম্বাং আৰু আপোনাৰ হেৰি মনোজ ৰাজবংশী আপোনাৰ কথা পাতিছিলে এচ পি লগত, তাৰপিছত মৰাৰ পিছত গৈ তাত ৰেড মাৰিছে, তাৰপিছতে তাইৰ লগত গাড়ীখনত আছিলে ৰাভা আভাজ্যোতি ৰাভা, তাৰপিছতে তাইক মাৰি পেলাই ৰজেদি কোবা, ৰজেদি কোবা মানুহকেইটা কোন এতিয়া হামা, ৰজেদি কোবা মানুহকেইটা কোন সেইটো গম নাপাওঁ, কোনোবা আছে আভাও থাকিব পাৰে চাগে, সম্ভৱ কোনোবা আছে কিন্তু গম নাপাওঁ নহয়। কোন জেগাত মাৰিছিলে ন ৰজেদি, কোন জেগাত মাৰিছিলে? আমি বিচাৰি ফুৰিছিলো পোৱা নাই ন ৰজেদি কোন জেগাত মাৰিছিলে বোলে, তাতে জখলা বজাৰত মাৰিছিলে, তাৰ আগতে মাৰিলে, তাৰ আগত মাৰিছে ক'ৰবাত, আগত মাৰি পেলাই তাত পেলাইছো গুচি গ'ল ন, তাত মানে তেনে মাৰি পেলাই নাযায় বাতি, এইটো বাতিটো এইটো তাতে তাতে দিয়ে আপুনি মোক খালি এটা কথা কওক যে তাইক ৰজেদি কোন জেগাত কোবাইছিলে, সেইটো আমি গম নাপালো, গম পোৱা নাই ন, তাত লাইনৰ লগত গাড়ীত আভা আছিলে আৰু গাড়ীখন তাইৰ চাইডত আছিলে, তাকে আহি পেলাই মাৰিছেহি ন, গাড়ীখন ৰখাই থোৱাত 10 মিনিটৰ পিছতহে মাৰিছে, তাকে মাৰিছে আহি পেলাই, তাৰপিছত ল'ৰা এটা ওলাই গুচি গৈছে, তাৰপৰা দুটা ল'ৰা তাই ৰখাৰ পিছত ল'ৰা এটা নামি গৈছে, সেই ল'ৰাটোৱে ক'লা জিন্স পেন আৰু নীলা চাৰ্ট পিন্ধা আছিলে, জোতাযোৰ কথা নাজানো কিন্তু তাৰ পেণ্টটো ক'লা আছিলে, জিন্সৰ চোলাটো নীলা আছিলে, নীলা আছিলে, আৰু ইটো ল'ৰা, ইটো ল'ৰাক নেদেখিলে, আন্ধাৰ সুযোগ লৈ পেলাই সি আঁতৰি গৈছে, মানে এইটো এইটো ঘটনাত সম্পূৰ্ণ আপোনাৰ এছ পি জড়িত হৈ আছে তেনেহ'লে, সেইটো আৰু ভগৱানেহে, আমিতো ভগৱানক দি আছো, এছ পি আছে আৰু আপোনাৰ হেৰি কি কয় এইটো ক্ৰাইম আছে কুম্বাং, কুম্বাং আৰু কুম্বাং আৰু এছ পি একে জাতি নহয় জানো, একে একে যাওক, হ'ব হ'ব থাম, এহেঁতে একে জাতিটো, নাই নাই মই খাম, আপুনি মোক খালি এতিয়া সৰুকে এটা কথা কৈ দিয়ক যে এই যে পইচাটো যিটো কথা ওলাইছে 6 লাখ টকা লোৱাটো বা এইটো তাক এৰি দিয়ে কথাটো যে ওলাইছে, এইটো কিমান সঁচা হয়নে বাৰু? এই 6 লাখ টকাটো শুনি ল কওক, এতিয়া আমি ইয়াৰ পৰা যদি এই ধৰ যিকোনো এখন থানালে ৰূপহীলে গলো, গ'ল তাত এটা আছামী ধৰিবলৈ যাম নহয়, যাব সেই আছামীটো ধৰিবলৈ যাওঁতে আমি ৰূপহী থানা উচিত ৰিপৰ্ট কৰিব লাগিব, কৰিব লাগিব, সেই ৰিপৰ্টটো জোনমণি ৰাভাই কৰা নাই, জোনমণি ৰাভাই নকৰা আঁৰত কোন আছে, ইয়াৰ পৰা ডাইৰেক্ট কোনোবা এটা ইনষ্ট্ৰাকশ্যন দিছে, ফোন কৰিছে, ইয়াৰ পৰা তুমি যোৱা আমি কৈ দিছো, সেইকাৰণে ডেম খেৰত গুচি গ'ল, কিন্তু সেই বস্তুটো সেই তাৰ যিটো লখিমপুৰৰ এডিশ্যন আছিল সেইজনী কি নাম আছিলে, কিবা ৰুণা তামুলী নে কিবা এনেকে, তাইকটো এতিয়া বদলি কৰি দিলে, তাইক তাৰ পৰা ট্ৰেঞ্চফাৰ দিলে, সেই সিহঁতৰ লগত আৰু ইয়াৰ পৰা পি এইচ ডি আছিলে যে আমিতো শুনা নাই আৰু মানে কেচটো নাইকিয়া কৰিবৰ কাৰণে, এতিয়া এইবিলাক আৰু মিডিয়াৰ কথাটোহে আমি দেখিছো, আমি জনা কথাবিলাক মই সেইদিনাখন স্পটত থকা জেগাবিলাক মই কৈ দিছো, আমি ৰাতি তাইক বহুত বিচাৰিলো নাপালো, তাৰপিছত ধৰ দু দুটা 15 মানত খবৰ আহিছে জুনমণি স্পট মৰি গ'ল বোলে, তাৰপিছত
এছ পি এ তাই ঘৰত খালাচ কৰিছে কোৱাটাৰটো কিমান টকা লৈ গৈছে? 1 লাখ নে কিমান পাইছে বোলে? এই 1 লাখটো এজন চাব ইঞ্চপেক্টৰ কাৰণে মামুলি ন, মামুলি মামুলি সেইটো আৰু থাকিবই। মাকে যে আপোনাৰ কুম্বাঙৰ কথা কৈ আছে বা আপোনাৰ ৰাজাই চেদৰ কথা কৈ আছে কিমান সঁচা? কোনটো কোনটো? মাকে যে কৈ আছে যে কুম্বাং আহিছিলে বা আপোনাৰ ৰাজাই চাৰ আহিছিলে, আভা পূজা আভা আহিছে, কিমান সঁচা? এই তাইৰ লগত মানে এইটো ৰাভা যে গৈছে সেইটো মাকক সুধিলে কৈ দিব। মাকে নিজে মাকক ফোন কৰি কৈছে তাই বোলে আছে বুলি কৈছিলে। এতিয়া নিজৰ মানুহটো আছে যেতিয়া কি চিন্তা তাকে। তাৰমানে এই বস্তুটো আমি মানে সত্য উদঘাটনটো মানে বহুত বিচাৰিছো, এইটো মই কৰিম। এইটো মই একদম সত্য উদঘাটন মই পুৰা কৰিম আৰু যিমানখিনি ইনফৰমেশ্যন থাকে আপুনি মোক খালি কৈ থাকিব, মই দি থাকিম। এতিয়া এটাই ইনফৰমেশ্যন কৰিব লাগে, হয় ৰাতিৰ 12টাৰ ভিতৰত এডিচনেল এছ পি এছ বি অ' চি এ এছ পি বাংলাত কি আলোচনা কৰিছিল তাই মৰাৰ পিছত নেটো আগত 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 ন এই সময়ত ধৰ মৰিল তাই, কিন্তু এহেঁতে বস্তুটো গম পায়, গম পায়ো মানে বস্তুটো আলোচনা কৰি আছে আৰু গাড়ীখন বিচাৰি আছে। মানে এটা কথা ক'বলৈ গ'লে আপোনাৰ এইটো একদম প্ৰিপেয়াৰ মাৰ্ডাৰ হয়, প্ৰিপেয়াৰ মাৰ্ডাৰ, প্ৰিপেয়াৰ মাৰ্ডাৰ, একদম প্ৰিপেয়াৰ মাৰ্ডাৰ। এতিয়া এই মাৰ্ডাৰটোৰ লগত জড়িত কিটা কোনো মানুহ কেইটা এতিয়াতো আমাৰ পুলিচে এছ পি থাকিব পাৰে নেকি? থাকিব আছে ন, কুম্বাং আছে, কুম্বাং আছে আৰু আপোনাৰ ক্ৰাইমৰ অ' চি এ কালি বা ভাতে ভাত চাহ পানী একোৱেই খোৱা নাই, এনেকুৱা বস্তু হৈ গৈছে, মৰিব কালাই। আৰু আপোনাৰ ৰূপজ্যোতি কলিতা আছেনে? ৰূপজ্যোতি কলিতা এইটো মানে এতিয়া তাৰ অৰ্ডাৰতে যাব লাগিব, এহেঁতে বাগি মাৰি দিব নহয়। এইবিলাক টাইমৰ বস্তুবিলাক হৈছে সেই, এতিয়া যদি বাগি মাৰি দিয়ে আৰু সিহঁতৰ কথা আহিব, হয় সেইটো কথা। আমাৰ এওঁ ফোন কৰি আছে, এইটো ভালকে বস্তুটো ধুনীয়াকে বনাই, একদম ধুনীয়াকে বনাম, বনাই পেলাই তোৰ পেষ্ট কৰিবি, হব হব, এইবিলাক আমাৰ নাম চাম এইবিলাক চিন্তাই কৰিব, আপুনি কাকো নকওঁ নহয় এইবিলাক, আপুনি মোক কিয় কব লাগে এইবিলাক চিন্তাই কৰিব নালাগে, মই আপুনি নিজৰ মামা হম আপুনি কিয় কম বাৰু এইবিলাক কথা। দিয়ক আপুনি কথা পাতি লওক।